নমস্কাৰ বন্ধুসকল, আজি আমি কলৈ আহিছোঁ জানে? আজি আমি আহি আছোঁ জুবিন দাৰ বাৰ্থডে খাবলৈ। আৰু আপোনালোক সকলোৱে জানে, এইবাৰ আমাৰ মৰমৰ হিয়া ৰামথু জুবিন দাৰ 50টা বছৰত ভৰি দিছে। তদুপলক্ষে আমাৰ ক্ৰীড়াটোৰ ক্ৰীড়া খেলপথাৰত তেখেতৰ উপজা দিন পালন কৰা হৈছে। গতিকে আমি এতিয়া গৈ আছোঁ ক্ৰীড়া খেলপথাৰ। অৱশ্যে আজি ৰাতি 12টা বজাত কেক কাটিছে আৰু আমি আহিছোঁ এতিয়া 6টা বজাত। আৰু মই আজি দিনত আহিম বুলি ভাবিছিলোঁ কিন্তু আহিব নোৱাৰিলোঁ। গতিকে এতিয়া যোৰহাটৰ ক্ৰীড়া খেলপথাৰত কি অনুষ্ঠান আয়োজন হৈছে আপোনালোকক অকণমান ভিডিঅ' আকাৰে দেখুৱাম বুলি ভাবিছোঁ। গতিকে আমি পলম নকৰি পোনে পোনে জুবিন দাৰ বাৰ্থডেলৈ যাওঁ বলক। কেইবাখনো গাঁৱৰ আমি কৰি আছো একেলগে চব মিলিজুলি।
ৰাজনীতি আছে, ডক্টৰ হিজবৰ আছে, মই এখন গ'লো চিকাৰ বুলি, এইখন লণ্ডনৰ শ্বুটিং হ'ব, মই জানোনে গৈ লণ্ডন গুচি যাম এক মাহৰ কাৰণে, তাৰপিছত নিজৰ আছে মোৰ ৰৈ ৰৈ বিনালে, এইখন মই এনাউন্স কৰা নাই, আজি প্ৰথম কৈছোঁ যোৱা। চ' আৰু প্ৰত্যেকখন চিনেমা মই বেলেগ বেলেগ কেৰেক্টাৰ কৰিছোঁ, মোৰ সেইটোৱে ভাল লাগিছে যে মই ডক্টৰ বেজবৰ্ড এজন বেলেগ কেৰেক্টাৰ, ইয়াৰ চিনেমাত এজন প্ৰগ্ৰেমত উপস্থিত হ'লোগৈ। আৰু প্ৰগ্ৰেমত উপস্থিত হৈ দেখিছোঁ একদম 60-70 হাজাৰমান মানুহ একদম গোটেই ফিল্ডখনতে ভৰ্তি হৈ আছিলে। আৰু মই দাদালৈ এটা উপহাৰ লৈ গৈছিলোঁ, কিন্তু দাদাক মই উপহাৰটো দিব নোৱাৰিলোঁ, কাৰণ মই তেখেতৰ ওচৰলৈকে যাব নোৱাৰিলোঁ, মই 0.5 কিলোমিটাৰ দূৰত থাকিবলগীয়া হৈ গ'লোঁ। আৰু কালি দাদাই এখন ৰাজনীতি চিনেমাৰ ট্ৰেইলাৰটো মুকলি কৰিছে, গতিকে সেইটো আপোনালোকে মোৰ এই ব্লগটোতে দেখিছে, কিন্তু ইমান স্পষ্টকৈ দেখুৱাব পৰা নাই, কাৰণ মই বহুত দূৰত আছোঁ। গতিকে ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাব, আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে আমাৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব। গতিকে আজিলৈ বাই বাই, জয় অসম, পুনৰ এটা নতুন ভিডিঅ' লৈ ভাইটি ব্লগত আকৌ দেখা পাব, বাই।